লখিমপুৰলৈকে বাছেৰে যাত্ৰা কৰিব আৰু লখিমপুৰ টাউন সোমোৱাৰ লগে লগে আমাৰ মধ্যমীয়া যিটো চেক গেট আছে সেই চেক গেটৰ পৰা পদযাত্ৰা আৰম্ভ হ'ব তাৰ মাজত আমি এই পদুমণি মন্দিৰৰ পিছত আমাৰ যিটো বাইপাছত অতি সাধনী যিটো আমাৰ প্ৰতিমূৰ্তি আছে তাত মাল্য প্ৰদান এটা কাৰ্যসূচী আছে তাৰপিছত মধ্যমীয়া চেকগেটত আহি উপস্থিত হ'ব তাৰপৰা পদযাত্ৰা আৰম্ভ হ'ব প্ৰায় পাঁচ কিলোমিটাৰ আৰু এই পদযাত্ৰাৰ পিছত যেতিয়া আমি ৰঙা নদী পাৰ হৈ পোমৰা তিনিআলিত লাচিত বৰভৱনিৰ যিটো প্ৰতিমূৰ্তি আছে তাতো মাল্য প্ৰদান কৰাৰ এটা কাৰ্যসূচী ৰখা হৈছে তাৰপিছত পোমৰাৰ পৰা নাওবৈচা লালুকলৈ যাওঁতে নাওবৈছাত আমাৰ বিৰচা মুণ্ডাৰ যিটো প্ৰতিমূৰ্তি আছে আমাৰ মুক্তিযুঁজাৰো তাতো মাল্য প্ৰদান কৰাৰ কাৰণে এটা কাৰ্যসূচী ৰখা হৈছে তাৰপিছত লালুকৰদায় উপস্থিত হ'বই লালুকত দিনৰ আহাৰ গ্ৰহণ কৰাৰ কাৰ্যসূচী তাত ৰখা হৈছে আৰু এই কাৰ্যসূচী দিনৰ আহাৰ কাৰ্যসূচী চলি থকাৰ মাজতে আমাৰ তাতে এখন সাংবাদিক মেল আমি আয়োজন কৰিব বিচাৰিছোঁ বিজেপিয়ে কেনেকৈ পাৰে আমাক এইটো পদযাত্ৰাটোক ধ্বংস কৰিব মানে নষ্ট কৰিব খুজিছে আৰু আমি কৈছোঁ যে আমি ভয় নাখাওঁ আমি আমাৰ যাত্ৰা চলি থাকিব এটা কেছ নালাগে কি আমি কংগ্ৰেছ দলে বহু নেতা আমি জীৱন গুলি খাইছোঁ অসমতো কণকতে গুলি খাইছে দেশ স্বাধীন কৰিবৰ কাৰণে আৰু দেশৰ ৰাইজৰ কাৰণে ৰাহুল গান্ধীৰ পিতৃ মৃত্যু হৈছে হত্যা হত্যা কৰিছে ইন্দিৰা গান্ধীক হত্যা কৰা হৈছে সেই নেতাজনৰ পুত্ৰ বা নাতি ৰাহুল গান্ধীয়ে গান্ধী বয়স এতিয়া ভাৰতজোড়োৰ নিয়া যাত্ৰাৰ বাহিৰে বেলেগ কমেণ্ট দিব নোখোজোঁ তাৰমানে কিবা যদি কাৰোবাৰ প্ৰতিবাদ কৰিবলৈ কিবা আছে যে কালিৰ দিনটো কিয় বেলেগ দিনা কৰক আজি কৰক কাইলৈ কৰক যে কালিৰ দিনটো কালিৰ দিনটো হৈছে ভাৰতজোড়োৰ নিয় যাত্ৰাৰ কাৰণে ৰাহুল গান্ধী আহিব কালিৰ দিনটো কিয় টাৰ্গেট লৈছে সেইটো তাৰমানে চৰকাৰে উচতনি দিছে সিহঁতক বা বিজেপিয়ে উচতনি দিছে আৰু ৰাস্তা যদি বেয়া তাত বিজেপি চৰকাৰ দায়ী হ'ব অকল এম এল এ দায়ী নহয় এই বিজেপি চৰকাৰৰ বিৰুদ্ধে প্লে কাৰ্ড বনাব লাগে ৰাহুল গান্ধীৰ বিৰুদ্ধে প্লে কাৰ্ড কিয় বা এম এ এম এল এৰ কাৰণে প্লে কাৰ্ডটো বনাব লাগে আমাৰ লখিমপুৰৰ এম পিৰ বিৰুদ্ধে আমাৰ লখিমপুৰৰ মন্ত্ৰী ইনচাৰ্জ বাৰপ্ৰাপ্ত মন্ত্ৰীৰ বিৰুদ্ধে দিব লাগে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দিব লাগে সেইকাৰণে এইবিলাক চব এইটো ৰাজনৈতিক যিমানে হবিহন্দী নকৰক যিমানে এই নকৰক আমাৰ ভাৰতজোড় ন্যায় যাত্ৰা আমি ছাক্সেছ কৰিম আৰু এইটো ৰাইজৰ ন্যায়ৰ কাৰণে আমি এই যাত্ৰাটো আমি উলিয়াইছোঁ মুখ্যমন্ত্ৰী এইটো আমি এই শব্দটো এজন মুখ্যমন্ত্ৰীৰ মুখত শোভা নাপায় আৰু তেওঁ আমি গৰিহণা দিছোঁ এটা সম্প্ৰদায়ৰ নাম লৈ পেলাই এই যাত্ৰাটো আমি ভাৰতজুৰুৰ ন্যায় যাত্ৰা কোনো জাতি ধৰ্ম সম্প্ৰদায়ক আমি নেতৃত্ব দি পেলাই এই যাত্ৰা আমি ওলোৱা নাই এইটো আমি গোটেই ভাৰতবৰ্ষৰ কাৰণে সকলো শ্ৰেণীৰ জনৰ কাৰণে সকলো ধৰ্মৰ মানুহৰ কাৰণে ভাৰতজুৰুৰ ন্যায় যাত্ৰা ইয়াত কোনো এটা জাতি জনগোষ্ঠীৰ এই নাই আৰু এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা শব্দ সোপা নাপায় শোপা নাপায় আমি এইটো ঘৰি অণাই দিছোঁ সেইটো তেওঁ এইটোৱেই নহয় যে আমাৰ গোটেই এই প্ৰগ্ৰেমটো ভাৰত জোৰ ন্যায় যাত্ৰাটো বিফল কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ চেষ্টা চলাইছে কিন্তু তেওঁলোক ক'তো তেওঁলোকে চৰকাৰ ছাকচেছ হোৱা নাই আমাৰ লখিমপুৰতো কাইলৈ কি কৰিছে আপোনাৰ মহিলাসকলক চব পঞ্চায়ত অফিচলৈ মাতি পঠিয়াইছে যে লোনৰ কাৰণে প্ৰ পত্ৰ বিতৰণ কৰা হ'ব সকলো মহিলা মানে পঞ্চায়ত অফিচলৈ আহিব লাগে কাইলৈ তাত কালিৰ দিনটো তেওঁলোকে লোৱাৰ অৰ্থ এইটোৱেই যে মানে যাতে আমাৰ কাৰ্যসূচীত যাতে মহিলাসকলে যাতে আহিব নোৱাৰে বা পাৰ্টিচিপেট কৰিব নোৱাৰে যোৰহাটতো এনেকুৱা তেওঁলোকে চেষ্টা চলাইছিলে কিন্তু এই চেষ্টা তেওঁলোকে পাৰা নাই মানে ছাকচেছ হোৱা নাই এইটো বস্তু এইখনে এইটো ছাকচেছ নহয় কাৰণ ভাৰতজোৰৰ ন্যায় যাত্ৰা এইটো আমি ৰাইজৰ ন্যায় বিচাৰি ৰাইজৰ সকলো শ্ৰেণীৰ ৰাইজৰ ন্যায় ন্যায়ৰ কাৰণে এই যাত্ৰাটো ওলোৱা হৈছে ইয়াত আগতে মই খুজিছোঁ ইয়াত কোনো পলিটিকেল আমাৰ এজেণ্ডা নাই ইলেকশ্যন এজেণ্ডা এতিয়া নাই সেই যাত্ৰা শেষ হোৱাৰ পিছতে আমি পলিটিকেল যাত্ৰা কৰিম বা পলিটিকেল মিটিং আমি পাতিম এজন সৰ্বভাৰতীয় এজন নেতাই পদযাত্ৰা কৰিব প্ৰায় পাঁচ কিলোমিটাৰ সেইকাৰণে আমি সকলো শ্ৰেণীৰ ৰাইজৰ পৰা আমি অমৰ্থন বিচাৰিছোঁ সহায় সহযোগিতা আমি কামনা কৰিছোঁ যাতে আপোনালোকো আমাক এই কালৰ কাইলৈ যিটো পদযাত্ৰা হ'ব তাত যাতে আমি সফল হ'ব পাৰোঁ আৰু কাইলৈ মই আনুষ্ঠানিকভাৱে আপোনালোকক অনুৰোধ জনাইছোঁ যে কালিলৈ প্ৰায় চাৰে বাৰটা বজাত লাডুকত এখন সাংবাদিক মেল আমি আয়োজন কৰিছোঁ এই সাংবাদিক মেলত আমাৰ নিখিলিবাৰ কংগ্ৰেছ কমিটীৰ মুখপাত্ৰ আদাৰ ৰম পাদক জয়ৰাম ৰমেশ আদাৰ ৰম পাদক জিতেন্দ্ৰ সিং অসমৰ তত্বাৱধায়ক আৰু অন্যান্য নেতাসকলে মানে তাত বাখ্যা আগবঢ়াব সেইকাৰণে আপোনালোক কালি চাৰে বাৰটা বজাত চাৰে বাৰটাত অময়টো অলপ অলপ অগা ফিছা হ'ব পাৰে চাৰে বাৰটা এটা ৰাহুল গান্ধী প্ৰেছটো সম্বোধন নকৰে মানে মই জনামতে জয় জয়ৰাম ৰমেশ তাত আমি এনেই বাৰটা বজাত দিছে কিন্তু বাৰটা বজাত মইতো আমি খোজকাঢ়িবলৈ ক'ৰবাত ৰাহুল গান্ধী ডাঙৰীয়া দেশৰ এজন সৰ্বোচ্চ পৰ্যায়ৰ নেতা যিজন নেতাই চাৰিশ চাৰি হাজাৰ এশ আশী কিলোমিটাৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ খোজ কাঢ়িলে তাত ক'তো অসুবিধা নাই কিন্তু অসমতো খোজ কাঢ়িবলৈ পাৰ্মিশ্যন দৰকাৰ হৈছে যোৰহাটত এইফালে যাব খুজিছে আপুনি কোনোবা এটা ৰাস্তা দি যাব খুজিছে তাত কি আপুনি বাধা দিব পাৰে নেকি আমিতো তেখেতে বন্দুক লৈতো আগবঢ়া নাই সেই ন্যায়ৰ কাৰণে যুদ্ধ দিছে এজন নেতাৰ লগত বিছ ত্ৰিছ চল্লিছ হাজাৰ মানুহ যাবই ৰাহুল গান্ধী পৰ্যায়ৰ নেতাৰ লগত সেইটো তেখেতলোকে ঠিক ঠাক কৰক তেখেতলোকৰ যিমান ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে ইমান ডাঙৰ পুলিচ স্মাৰ্ট পুলিচ আছে বুলি কয় তেখেতলোকে ঠিক ঠাক কৰক কিন্তু তেখেতলোকে আমাক এনেকুৱা দেখাইছে আমি যিফালে যাব খুজিছোঁ সেইটো বাধা দিব খুজিছোঁ মোৰ টাউনত এইটো ৰেলী মানে স্বতঃস্ফুত সহায় এতিয়া আমি এটা খবৰ পাইছোঁ যে বিজেপি চৰকাৰখনে কেনেকৈ এইটো মানে ৰেলীটো এটা ধৰ্মীয় ক্ষেত্ৰত লৈ যাব পাৰে তাৰ কাৰণে তেখেতলোকে সহযোগিতা আগবঢ়াইছে তেখেতলোকেও মানে বিচাৰিছে যে এইটো এটা ধৰ্মৰ লাইন গুচি যাব সেইকাৰণে তেখেতে কিছু মানুহ তেখেতলোকৰ ফালৰ পৰা দিব পাৰিছে যিটো আমি বিচৰা নাই তেখেতে এক্টিভিটিজ কৰি আছে আৰু তেখেতে ৰেলটো ফ্লপ কৰিব পাৰে ৰ্ণা দিব পাৰে প্লে কাৰ্ড দেখাব পাৰে তাৰ কাৰণে ফাইনেঞ্চ কৰিছে বি জে পি নেতাসকলে যাতে আমি বিভিন্ন জেগাত আমাৰ ইনফৰ্মেশ্যন আহিছে যে এনেকুৱা কিছুমান জাতীয় সংগঠন বা কিছুমান সংগঠন লগাই কেনেকৈ প্লে কাৰ্ড দিব পৰা যায় ডাইভাৰ্ট কৰিব পৰা যায় তাৰ কাৰণে তেখেতলোকে ফাইনেঞ্চ কৰিছে অকল কংগ্ৰেছৰ কাৰণেই এই আমি যিটো ভাল জিলো নিয়া যাত্ৰা অকল কংগ্ৰেছৰ কাৰণে নহয় আমি সকলো শ্ৰেণীৰ ৰাইজক আমি অনুৰোধ জনাইছোঁ সাংবাদিকসকলকো আমি নিমন্ত্ৰণ জনাইছোঁ আমি বিভিন্ন শ্ৰেণীৰ যিবিলাক শিল্পী আছে সমাজকৰ্মী আছে অন্যান্য শ্ৰেণীৰ ৰাইজক আমি অনুৰোধ জনাইছোঁ কাৰণ আমাৰ এই যাত্ৰাটো এটা ৰাজনৈতিক যাত্ৰা নহয় বহুতে যিটো ৰাজনৈতিক যাত্ৰা বুলি ভাবিছে বা এইটো নিৰ্বাচনমুখী আমাৰ যাত্ৰা নহয় নিৰ্বাচনকেন্দ্ৰিকো আমাৰ এইটো নহয় আমি অকল যাতে ৰাইজে যাতে ৰাজনৈতিক ন্যায় পাব পাৰে অৰ্থনৈতিক ন্যায় পাব পাৰে সামাজিক ন্যায় পাব পাৰে তাৰ কাৰণেই আমি এই কাৰ্যসূচী আমাৰ নিখিলবাৰ কংগ্ৰেছ কমিটীয়ে লৈছে আৰু এইটো কাৰণে আমি এই যাত্ৰাত যিকোনো ৰাইজে আমি এটা মোবাইল নাম্বাৰ দিছোঁ এই মোবাইল নাম্বাৰত মিছ কল দি পেলাই যিকোনো শ্ৰেণীৰ ৰাইজে তেওঁ ন্যায় যোদ্ধা হ'ব পাৰে আৰু এই ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰিব পাৰে ৰাহুল গান্ধীৰ নেতৃত্বত যোৱা চৈধ্য জানুৱাৰীৰ পৰা মণিপুৰৰ ইম্ফলৰ পৰা ভাৰতজোড়ো ন্যায় যাত্ৰা আৰম্ভ হৈছে আৰু যোৱাকালি আমাৰ অসমত প্ৰৱেশ কৰিছে এই যাত্ৰাই আৰু আজি এই যাত্ৰা আমাৰ মাজুলীৰ পৰা আৰম্ভ হ'ব মাজুলীৰ পৰা সোণেৰী চাপৰি ডকুৱাখানা ঘিলা মৰা হৈ গোবামুখত আহি পাবহি আৰু আজি ৰাতি গোগামুখতে নিশাটো পঠাব তাৰপিছত কাইলৈ ৰাতিপুৱা ৰাতিপুৱাই আমাৰ বিশেষকৈ লখিমপুৰ জিলাৰ পদুমণি মন্দিৰৰ পৰা এই যাত্ৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব